নমস্কাৰ দৰ্শক, মই পংকজ খনগৰ, আপোনালোকে চাই আছে কৃষি জাগৰণ। সকল বৰ্তমান মই উপস্থিত আছোহি গোলাঘাট জিলাৰ ডেৰগাঁও অঞ্চলৰ দীঘলী পামত। ইয়াতে ৰাজগড় আলী নামৰ এজন কৃষকে প্ৰায় 13 বিঘা মাটিত খেতি অমিতাৰ খেতি কৰিছে। আজি আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ অমিতাৰ খেতি কেনেকৈ কৰা হয়। তেওঁ এটা বৃহৎ পৰিসৰত অমিতাৰ খেতি কৰিছে, বহু টকা খৰচ কৰিছে। আৰু এই অমিতাৰ খেতি কৰোঁতে খৰচ পাতি কেনেকুৱা ধৰণৰ হয় আৰু এটা পুলিৰ পৰা এটা পুলি দূৰত্ব কেনেকুৱা ধৰণৰ দিব লাগে অমিতাৰ খেতিৰ ক্ষেত্ৰত, অমিতাৰ খেতি আমাৰ কৃষকসকলে কৰিলে আমাৰ কেনেকৈ লাভান্বিত হ'ব, আৰু তেওঁ ইয়াত কি কি জাতৰ অমিতা খেতি কৰিছে, আদি অমিতা খেতিৰ সম্বন্ধীয় এটি যে কথা আমি আমাৰ আজি দৰ্শকসকলক জনাম। পূৰ্বে আমি কিছু দৃশ্যাংশ আমাৰ কেমেৰামেন তমস্বিত চুতীয়াক এই গীতৰ পৰিৱেশটো এবাৰ দেখাবলৈ গৈছোঁ। তেওঁ কেনেকৈ আপোনালোকে চাওক, খুব চাপৰতে প্ৰায় এফুট ওচৰতে অমিতাবিলাক লাগিছে, লগাব লাগিছে। কেৱল এজোপাই নহয়, মোৰ যি এজোপা আছিলে মই সেইজোপা আপোনালোকক দেখুৱালোঁ। তাক আপোনালোকে প্ৰায় এনেকুৱা প্ৰায় 13 বিঘা মাটিত তেওঁ অমিতা খেতি কৰিছে। দাদা নমস্কাৰ। নমস্কাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ দাদা। এইবাৰ আপুনি অমিতা খেতি কৰিছে, কিমান বিঘা মাটিত অমিতা খেতি কৰিছে? ইয়াত প্ৰায় 13 বিঘা মাটি মোৰ অমিতা খেতি কৰা হৈছে। এইবাৰ আপুনি অমিতা খেতি প্ৰথম কৰিছিলে, ইয়াৰ আগতেও কৰিছিলে? মই লকডাউনৰ পিছত 1 বিঘামান কৰিছিলোঁ। অন্য খেতিৰ সলনি আপুনি অমিতা খেতিটো কেনেকুৱা এটা উদ্দেশ্যলৈ বাছি ল'লে? আচলতে অমিতা খেতিটো আপোনাৰ বহুত লাভজনক খেতি, ইয়াত বেমাৰ আজাৰো কম, আৰু এবাৰ ৰুলে দুবছৰৰ কাৰণে চিন্তা নাই। আৰু যেতিয়া মন যায় তেতিয়া আচলতে পইচাৰ অভাৱ হ'লে ইয়াৰ বিকি পইচা লৈ আপুনি যিকোনো কাম কৰিব পাৰে। 1 বিঘা মাটিত অমিতা খেতি কৰিছে, আৰু এই 13 বিঘা মাটিত মানে অমিতা খেতি আৰম্ভ কৰাৰ পৰা বৰ্তমানলৈ কেনেকুৱা ধৰণৰ খৰচ পাতি হৈছে এই বিষয়ে আমাৰ দৰ্শকসকলক অকণ কওক। গোটেইখিনি মানে এতিয়ালৈকে প্ৰথমৰ পৰা শেষলৈ গুটিৰ পৰা ধৰি প্ৰায় 4.5 লাখমান টকা খৰচ হৈছে। ইমানখিনি টকা মানে এনেকৈ হেৰিয়ত ভৰাই দিবলৈ ভয় লগা নাছিলে? হয় মানে কি আৰু ধৰক, মই 2000 চনৰ পৰা খেতি কৰি আছোঁ, খেতিটোৰ বিষয়ে ধৰি লওক মই অলপ অভিজ্ঞতা হৈছে, সেইকাৰণে এটা সাহস মানে পাইছোঁ যে মই কৰিব পাৰিম বুলি। আৰু হ'লেও হ'ব নহ'লেও নহ'ব বুলি এটা যিটো মনৰ হেঁপাহ আছে, যে ধৰি লওক আপুনি ৰিক্স ল'লেহে যিকোনো কাম কৰিব পাৰিম। ৰিক্স নল'লে যে মই যদি ভাবিম মই ইমানখিনি পইচা লগাই দিছোঁ এইখিনি অথলে যাব নেকি, তেনেকুৱা যদি কথা মই ভাবি পেলাই নকৰোঁ তেতিয়া ধৰি লওক মই কেনেকৈ ৰিজাল্টটো হ'ম। আমাৰ মানে বহু কৃষকে এনেকৈ আপুনি এতিয়া 4.5 লাখ টকা ইয়াত খৰচ কৰিছে বা ইনভেষ্ট কৰিছে, এনেকৈ আমাৰ বহু কৃষকে ৰিস্ক ল'বলৈ ভয় কৰে বা লোকচান হ'ব, তেনেকুৱা ধৰণৰ আমি যিসকলে তেনেকৈ ভাবে, আপুনি তেওঁলোকক কি ক'ব? তেখেতসকলক মই এটাই কথা ক'ম, ৰিস্ক নল'লে জীৱনত একো নাই, একোৱে কৰিব নোৱাৰে। ৰিস্ক সদায় ল'ব লাগিব, ৰিস্ক ল'লে ৰিস্ক লৈ খেতি কৰক। খেতিটো এনেকুৱা এটা বস্তু, মই আজি 24 বছৰে খেতি কৰি এটাও খেতি মোৰ এনেকুৱা যোৱা নাই যিটোৰ পৰা নেকি মোৰ মূল পইচাটো অহা নাই। খেতিত আপোনাৰ লাভ নহ'লেও মূল পইচাটো আহিবই। আপুনি যিমান খেতিয়ক আছে সুধিব পাৰে যে আপোনাৰ লছ হৈছে নেকি, লছ মানে এইটোৱে কি লাভ নহ'ব পাৰে, সেইটোকে লছ বুলি ক'ব, কিন্তু মূলটো আহিবই। এনেই এতিয়া আমি 13 বিঘা বুলি গম পালোঁ, আপোনাৰ ইয়াত কিমানটামান অমিতা পুলি আছে? প্ৰায় 5000মান আছে। 5000মান পুলি আছে, তাৰপিছত এই 5000 অমিতা বা 13 বিঘা অমিতা খেতিৰ পৰা আপুনি কিমানমান আশা কৰিছে, এনেই আপোনাৰ অনুমানিক কিবা এটা টাৰ্গেট লৈ লৈছে নেকি? আগতে যিটো মোৰ ধৰি লওক বিকাৰ এটা হেৰি ৰেকৰ্ড আছে, যিটো মই বিকিছোঁ খেতি কৰি প্ৰায় 1000 টকা এটা এজোপা গছত আহিব বুলি মই আশা কৰিছোঁ। দাদা এই অমিতাৰ জাতটোৰ নামটো কি? টাইৱান ৰেড লেডি 786। এইটো বিষয়ে আপুনি কেনেকৈ গম পালে? এইটো আচলতে মই ইউটিউবত চাইছিলোঁ, ইউটিউবত চাই খেতিটো ভাল লাগিলে, তাৰ পৰা জ্ঞান আহৰণ কৰি মই এই খেতিটো প্ৰথম মানে কৰিছিলোঁ। ৰোৱাৰ কিমান দিনৰ পাছত মানে গছত ফল আহিব ধৰে এই জাতটো? 3 মাহৰ পৰা ফল আহি যায়, 2 মাহৰ পৰা ফুলটো ষ্টাৰ্ট হৈ যায় আচলতে। 2 মাহৰ পৰা? হয়, এইটো মই 8 মাৰ্চৰ 8 তাৰিখে ৰুইছিলোঁ, 4.5 মাহ হৈছে আৰু ফল ইয়াৰ পংকজ আছে।
দৰ্শকসকলক আমি এবাৰ জনাবলৈ চেষ্টা কৰিম এই দাদা যিটো অমিতা জাতৰ ইয়াত খেতি কৰিছে এই জাতটো অমিতাৰ বাবে কেনেকুৱা ধৰণৰ মাটি ভাল আৰু ইয়াৰ মাটি প্ৰস্তুতি কেনেকৈ চলাব লাগে ইয়াৰ পদ্ধতি সম্বন্ধে আমি দুটামান কথা দাদালৈ পাতিবলৈ চাম। দাদা এই যিটো ৰেড লেডি খেতি কৰিছে অমিতাৰ এই জাতটো অমিতা খেতিৰ বাবে কেনেকুৱা ধৰণৰ মাটি উপযোগী? মাটিটো বালিচহীয়া ওখ মাটি হ'লে ভাল হয় যাতে ডাঙৰকৈ বৰষুণ আহিলে পানী জমা নহয়, পানীখিনি ওলাই যোৱাৰ ব্যৱস্থা থাকিব লাগে, তেতিয়া এইটো খেতি আৰামত কৰিব পাৰিব, কোনো অসুবিধা নাই, কোনো অসুবিধা নাই। তাৰপিছত আপোনাৰ যিটো মাটিৰ প্ৰস্তুতি মাটিটো হাল বালে হয় কেইচামান হাল বাই আপোনাৰ পুলিবাৰ ৰোপণ কৰিছে? প্ৰথমে প্লাউ কৰাৰ প্ৰয়োজন, প্লাউ মানে যিটো লুটিয়াই দিয়ে নাঙল সেইটোৰে এবাৰ বাই তাৰপিছত ৰটাভেটৰ তিনিবাৰমান মাৰিলোঁ মাটিটো মিহি হৈ যাব, তাৰপিছত গাঁত মাৰি দুফুট দুফুটকৈ মই গাঁত মাৰিছিলোঁ এটা পইণ্টত, তাৰপিছতে ইয়াৰ গুৰিত এইটো দুফুটকৈ গাঁত মাৰি ইয়াত গোবৰ ভৰাই দিয়া হৈছিল পইণ্টত, পইণ্টত দুফুট দুফুটকৈ স্কুৱাৰ মানে গাঁত মাৰি ইয়াত গোবৰ 20 কেজিমান দিয়া হৈছিল, তাৰপৰা মাটিখিনি মিহলাই গছত দুবছৰলৈকে ফলি থাকিব ন জানো? হয়, এজোপা অমিতাত মানে কিমান কিমান ফল লাগিব পাৰে দুবছৰত সম্ভাৱ্য? আপুনিতো আগতে কৰিছে অনুমান, মই একৰ পৰা 1 কুইণ্টেল 20 কেজিমানকৈ পাইছোঁ। দাদা আমি বহু সময়ত আমি এটা অভিযোগ শুনিবলৈ পাওঁ যে আমাৰ বহু কৃষকে খেতি কৰে কিন্তু বজাৰখন নাপায়, আৰু আপুনি দেখিছোঁ তেওঁৰ বিষয়ে আমি কেৱল অমিতা খেতি কৰিছে, এই বজাৰখন আপুনি কেনেকৈ হেণ্ডেল কৰে এই বিষয়ে আমাৰ দৰ্শকসকলক অকণ কওক। বজাৰখনৰ কথা চাওক, এতিয়া মোক কিছুমান মানুহ কৈছে যে আমি এজোপা গছত থাকিলে আমাৰ বাৰীত আমি বেপাৰী নাপাওঁ, আপুনি ইমানখিনি অমিতা কি কৰিব, ক'ত বিকিব? এতিয়া ক'ব গ'লে চাওক, মোক বেপাৰী সদায় ফোন কৰি আছে, দাদা অমিতা দিব নেকি, দাদা অমিতা দিব নেকি। আচলতে অমিতাটো এনেকুৱা এটা খেতি যিবিলাক মানুহে ধৰি লওক কৰিছে তেখেতসকলে বুজিব যে ঘৰত কোনোবাই এজোপা ৰুই থ'লে মানে বেপাৰীয়ে নিনিয়ে, কিন্তু এইটো এটা এনেকুৱা প্ৰজাতি এইটো যদি মই পকাই দিওঁ কিন্তু মই এই 13 বিঘাই হয়তো মই জোৰাব নোৱাৰিম বেপাৰীক, এনেকুৱা এটা মানে এইটো প্ৰজাতি। এইটো ৰেড লেডি আচলতে ইয়াৰ নামো ৰেড লেডি, ইয়াৰ ভিতৰতো মানে ৰঙা ওলাই কাটিলে মানে যেতিয়া পকি যায় হয় ৰঙা ওলাই আৰু বহুত টেষ্টি হয় বস্তুটো খাবলৈ, মানে যাৰ জীৱাত লাগিছে সি আচলতে বজাৰৰ পৰা অমিতাটো নিবই আৰু খাবই, বজাৰখনৰ কাৰণে মোৰ কোনো অসুবিধা নহয় আচলতে এইটো প্ৰজাতিৰ অমিতাৰ খেতি কৰি। আমি আমাৰ দৰ্শকসকলে এতিয়া দেখিছে আপোনালোকে ইয়াত কেনেকৈ অমিতাৰ গছত লগা লগে অমিতা লাগি আছে, তাৰপাছতো তেওঁ বেপাৰী সুধি আছে তেওঁক অমিতা লাগে বুলি, কিন্তু তেওঁ এতিয়াও অমিতা বিক্ৰী কৰিবলৈ লোৱা নাই। দাদা কাৰণটো? কাৰণটো মানে চাওক, এতিয়া যদি মই অমিতাখিনি পকাই বিকো মই খুব কম 30 টকা পাম, মানে এতিয়া যদি কেঁচাকৈ বিকিবলৈ হয় নহয় নহয় পকাই যদি মই বিক্ৰী কৰোঁ চৰি এতিয়া মোক 20 টকা দিছে আৰু মোৰ অমিতা চাইজটো সৰু হৈ আছে, এতিয়া ধৰি লওক 1.5 কেজি হৈছে, সেইটো মই এতিয়া দিব লাগিলে 30 টকা পাম 20 টকাকৈ, আৰু যদি মই তাকে পকাই বিকিব যাওঁ সেই 1.5 কেজিটো মই 45 টকা পাম, তো সেই তেনেকুৱা কথা, পকাই বিকিলে লাভটো যথেষ্ট মানে বেছি আছে, সেইটো কাৰণে মই পকাই বিকি বেচিবৰ কাৰণে বেছিকৈ আশা কৰিছোঁ। দাদা মানে আমি বৰ্তমান সময়ত আমি কেইবাখনো অমিতাৰ বাগান লৈছোঁ, অমিতাবিলাক যথেষ্ট বেমাৰ দেখিছোঁ, পাতবিলাক মানে হালধীয়া হৈ গৈছে, কিছুমানে গুটিবিলাক সৰি পৰিছে, কিন্তু আমি ইয়াত দেখিছোঁ আপোনাৰ এজোপা গছো তেনেকুৱা হোৱা নাই, তাৰ কাৰণে আপুনি কেনেকুৱা ধৰণৰ ব্যৱস্থা লৈছে এই বিষয়ে আমাৰ দৰ্শকসকলক অকণ কওক? মই আচলতে ইয়াত প্ৰথমৰ পৰাই ইয়াৰ লৈছোঁ, গছখিনিত মানে থিম বুলি এটা দৰৱ আছে, হয় 15 দিনৰ মূৰে মূৰে মই মাৰি থাকোঁ, তাৰ কাৰণে যিটো ভাইৰাছ বিয়পায় মাখিটো হয় সেই মাখিটো সেই দৰৱটো মাৰিলে মানে নাহে, সেইটো 15 দিনৰ মূৰে মূৰে মাৰি থকাৰ কাৰণে আপোনাৰ বেমাৰটো ইয়াত অহা নাই আৰু ফলবোৰ সুস্থ সবল হৈ আছে। দাদা আপুনি বৰ্তমান আপোনাৰ 24 বছৰ হ'ল খেতিত মানে খেতিপথাৰলৈ অহা, এই 24 বছৰত মানে আপুনি এতিয়া আজি যিটো পৰ্যায় উপস্থিত হৈছে সেই পৰ্যায়খিনি মানে পাবলৈ চৰকাৰ ফালৰ পৰা কেনেকুৱা সা সুবিধা পাইছে বা তেওঁলোকৰ পৰামৰ্শ পাইছে সেই বিষয়ে আমাৰ দৰ্শকসকলক কওক? আমাৰ KBK আচলতে কুমটাইত অৱস্থিত, হয় KBK-ৰ এতিয়া যিজন হেড আছে ভৱেশ চন্দ্ৰ ডেকা ছাৰ, তেখেতৰ সহযোগত মই বহুতখিনি আগবাঢ়ি গৈছোঁ, কিছুমান অসুবিধা পালে তেখেতৰ লগত মই যোগাযোগ কৰোঁ, তেখেতে টীমো পঠিয়াই দিয়ে মাজে সময়ে, মই সেইমতে আগবাঢ়ি গৈ আছোঁ। মই এইটো ক'বই লাগিব KBK-ৰ কথাটো, যিটো নেকি তেখেতসকলে মোক সঁহাৰি যিটো জনাইছে
যার কারণে মানে তখন এই চ্যানেলের যোগে ধন্যবাদ দিব বিচার আর যে ডিপার্টমেন্ট আছে আমার জেলা কৃষি বিভাগ তখনকর অল্প মানে হেমাহি আছে কৃষকের প্রতি। আপনি কিবা মানে ধর আপনার বহু স্কিম থাকে কৃষকের কারণে স্কিম পাইছে নাকি? স্কিম মানে ধরেশনের কারণে বা তেনেকে মই একো সুবিধা পোৱা নাই। আসলতে মই এবো বিচারি যাও নাই, মই হেখিনি নিজৰ আছে কারণে থকা বস্তুটো আৰু বিচৰা নাই। মই কৃষি বিভাগটো আসলতে খেতিয়কক যি ধরনের গুরুত্ব দিব লাগে আছে সেই মতে দিয়া মোর মনে চকুত পড়া নাই। আপনি কেনে গুরুত্ব দিব লাগে বলে ভাবে কৃষি বিভাগে? সব এতিয়া এতিয়া মই যেতিয়া এটু প্রথম খেতি করেছিল এখন এপ্লিকেশন সহ জানাইছিল যে মই গোলাঘাট ডিস্ট্রিক্টর ভিতর আপনার আন্ডারতে মই 18 বিঘা মানে ভূত জলকীয়া 5 বিঘা আর 13 বিঘা অমিতা করবলে হাতত লৈছো। আপনাদের মোক অলপ সহায় সহযোগ করব, মোক অলপ মালচিন পেপার যোগায় ধরব আর সার অলপ যোগান ধরব। তখনকলে সেই সময় ইলেকশনত ব্যস্ত আছিল, মোক কলে যে আপনার এপ্লিকেশনটা আমি রাখিছো, এতিয়া আমার হাতত বস্তু নাই, আহিলে মানে আপনার যোগাযোগ করি। আর আজিলেকে তেখেতলোকৰ মই কোনো ধরনের সহায় নপালো, মনত দুখ লাগে। আগে পিছে সহায় করেছো নকরা নহয়, আহি গৈ থাকে, কিন্তু ইমান বৃহত্তর এরিয়াত অমিতা খেতি এটা মই করেছো, যদি বিভাগৰ পৰা এপাক আহা হলে মোৰ হয়তো আর উৎসাহ জাগিলহেতেন, মোৰ দ্বারা আর খেতিয়কর উৎসাহ জাগিলহেতেন। তেখেতকলে মোক দিব নোৱাৰিলে তাৰ কাৰণে মোৰ দুখ লগা নাই। তেখেতকলে যদি আহি পেলাই মোক দিহা পৰামৰ্শও দিলেহেঁতেন যে আপুনি এপ্লিকেশ্যনখন দিলে, আমি সেই সময়ত আপোনাক যোগাযোগ কৰিব নোৱাৰিলোঁ, আহিছোঁ আপোনাৰ খেতিটো কেনেকুৱা হৈছে চাই যাওঁচোন, মনটো অন্তত এটা উৎসাহ জাগিলহেঁতেন। আৰু মই এটা কথা ক'ব বিচাৰিম ইয়াৰ ভিতৰতে, এতিয়া আপুনি মোক অলপ আগত কৈ গ'লে আপুনি 4.5 লাখ টকা ইয়াত খৰচ কৰোঁতে আপোনাৰ ভয় লগা নাছিলে নে, তেনেকুৱা এটা প্ৰশ্ন মোক কৰিছে। তো মই ভাবোঁ যদি কৃষি বিভাগে অন্তত সার সার দিব নোৱাৰিলে গুটিখিনি যদি আমার খেতিয়কক যোগান ধরে, এতিয়া 10 গ্রাম গুটির দাম 4500 টাকা, যদি কৃষি বিভাগে গুটিটো যোগান ধরে নিশ্চয় বাকি খেতিয়ক যাক আছে সেই খেতিয়কবিলাকে খেতিটো করবলে আগ্রহী হব বলে মই মোৰ মনত মানে ধারণা করো। গুটিটো কিনিবলে সাহস নকরে আসলে খেতিয়কে, সেই গুটিটো যদি কৃষি বিভাগে দি দিয়ে এনেকে ভাল উন্নত জাতের, তেতিয়া মই ভাবো নিশ্চয় খেতিয়কে করব আর আগবাড়ি আগুয়া যাব বলে মোৰ আশা।